নমস্কাৰ বন্ধু বান্ধৱীসকল, ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ লগত দৈৰ সৈতে চিকেনৰ একেবাৰে এটা চিম্পল ৰেচিপি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তেনেহ'লে বলকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আমি কেৰাহী এখনত তেল দি ল'ম। এয়া আমি কেৰাহীখনত তেল দি লৈছোঁ। তেলখিনি দি লৈ তেলখিনি একেবাৰে গৰম হ'লে আমি ৰখিব লাগিব। তেলখিনি গৰম হৈ আছে আৰু প্ৰায় হৈছে, তেলখিনি প্ৰায় গৰম হৈছে। এতিয়া আমি ইয়াতে দিছোঁ পিঁয়াজ। ইয়াত গোটেইখিনি পিঁয়াজ দি দিলোঁ। এতিয়া আমি পিঁয়াজখিনি লাহে লাহে লৰাই থাকিম সম্পূৰ্ণ ভজা নোহোৱালৈ। চাওক, আমি এনেদৰে লাহে লাহে এতিয়া আমি পিঁয়াজখিনি ভাজি থাকিম। Thank you.
সহজে মিক্স হৈ যায়, তাহলে কিছুমান টুকুৰা টুকুৰিকৈ ৰৈ যোৱা চান্স থাকে। সেইকাৰণে মই এইখিনি